ঐ এই ইয়াতে বহো জেগাটো এইখিনিত ভাল হ'ব না ঠিক আছে হ'ব ঐ ধুনীয়া ওলাইছো নহয় কেলে তোক যে আনিব কৈছিলি এই আছে নহয় চিন্তা কৰিছোঁ মই এইটো দিম নহয় ৰচোন ৰ আজিকালিহে ইমান সৰু সৰু মদৰ বটল আগৰ দিনত মদৰ বটল ইমান ডাঙৰ যদি এফালৰ পৰা আনফালে নিবল হয় নহয় এনেকৈ ধৰি এনেকৈ কৰি নিব লাগে হে তই দেখিছিলি ঐ চা আমাৰ ককাৰ বাৰীত ইমানেই ডাঙৰ গছ এজোপা আছিলে নহয় মই কৈছোঁ নহয় ইমানেই ডাঙৰ সেই গছজোপাৰ আগটো চাবলৈ হ'লে এনেকৈ শুই পেলাই চাব লাগিব এনেকৈ গম পাইছোঁ ইমানেই শকত আছিলে এই থ বাদ দে আমাৰ ককাৰ নহয় আমাৰ ককাৰ যিটো মহ আছিলে নহয় ইমানেই ডাঙৰ মানে কৈছোঁ নহয় এই দুটা যদি শিং এনেকৈ থাকে নহয় এইটো শিঙত যদি চৰাই এটা বহি থাকে এইটো শিঙৰ পৰা এইটো শিঙলৈকে গ'লে চৰাইটো মাজবাটত পানী খাই যাব লাগিব বুজিছা নাই ইমানেই ডাঙৰ সেইকাৰণে মই তই চিন্তা কৰ মোৰ ককাৰ মহটো কিমান ডাঙৰ হ'ব চিন্তা কৰচোন তহঁতি কথা কৈছোঁ এইটো কি মোৰ ককাৰ মহ বাপৰে গোটেই অল ইণ্ডিয়াত নাই পৃথিৱীত নাই সেইটোৱেতো আচল কথা আমাৰ ককাৰ ইমানেই ডাঙৰ এটা ঢোল আছিলে ইপাৰে যেতিয়া এচাপৰ মাৰে আকৌ সিপাৰে গৈ চাপৰ যেতিয়া মাৰিবলৈ যায় তেতিয়া মাজত চাইকেল মাৰি যায় ইমানেই দীঘল আছিলে ঢোলটো ইমানেই ডাঙৰ আছিল এই বাদ দে এইবোৰ মই মানি নলওঁ কি কৈছ এইবিলাক ফাটি কথাও চকৰীয়া কথা এইবিলাক বিশ্বাস নালাগে ইমান ডাঙৰ ঢোল থাকে নেকি তাকেহে চাইকেল মাৰি যাব লাগে ঢোল বজাব একফালে বজাই যদি ইফালে বজায় আকৌ ইফালে যদি চাইকেল মাৰি যায় কেতিয়া বজাব ঢোলটো ইমান ডাঙৰ ঢোল বজাই নি খাতৰা বস্তু আছে মালটো খোৱা খেলা বাদ দে সেইবোৰ মানি নলওঁ মই কি তহঁতি বিশ্বাস নাই কৰা নাই আমাৰ ককাৰ ঢোলটোৰ বিষয়ে যিটো ক'লো বিশ্বাস নাই কৰা তহঁতৰ ককাৰ যিটো মহ আছিলে যেতিয়া মৰিলে তেতিয়া আমাৰ ককাই তাৰ চামৰাটো লৈ আনিছিলে আৰু ইহঁতৰ ককাৰ যিটো গছ আছিলে ডাঙৰ গছ সেই গছটো আমাৰ ককাই কিনি লৈ আহিছিলে সেই গছটো আৰু তহঁতৰ ককাৰ ভাগৰ মহৰ যিটো চামৰা মিলাই পেলাই সেই দীঘল ঢোলটো বনাইছিলে বুৰ্বকহঁত মূৰ্খ নাজানো